সাজিদে বাৰু কিয় তেনেকৈ ক'লে? কি বহুৰ ওপৰ কথা বুজাব বিচাৰিছে? কি হৈছে চন্দ্ৰা, ইমান উঠাটো খাই আহিছা? সাজিদৰ বাবাৰ কি হৈছে চন্দ্ৰা? সাজিদে যিখন ইনষ্টিটিউচন খুলিম বুলি ভাবি আছিলে তাত চোৰাং ব্যৱসায়ীৰ লগত জড়িত দুজন ল'ৰাক পুলিচে গ্ৰেপ্তাৰ কৰিলে। বাহিৰত তুমি মতাই অনা আলহী আছে, নহলে তোমাক দ্বিতীয়বাৰ তুমি এনেকে কৰিব নোৱাৰা। তাৰ আগতে নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।